নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো অমৃত বৃক্ষ আন্দোলন সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে অসম চৰকাৰে 1 কোটি গছ পুলি ৰোপণ কৰাৰ পৰিকল্পনা আৰম্ভ কৰিছে। এই পৰিকল্পনা আগবঢ়াই নিবৰ বাবে অসম চৰকাৰে ইতিমধ্যে 8 জুনত 2023 চনৰ 8 জুনত অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে। অমৃত বৃক্ষ আন্দোলনৰ মূল উদ্দেশ্য আৰু লক্ষ্য হৈছে অসমৰ বৃক্ষ অৰ্থনীতিৰ উন্নয়ন সাধন কৰা। টি প্লেণ্টেশ্যনৰ জৰিয়তে অসমৰ অৰ্থনীতি সবল কৰাটো হ'ল এই আঁচনিখনৰ মূল উদ্দেশ্য আৰু লক্ষ্য। এই আঁচনিখনৰ জৰিয়তে বিভিন্ন ধৰণে অসমৰ জনসাধাৰণ উপকৃত হ'ব। এতিয়া তাৰে ভিতৰত ডাইৰেক্টলি উপকৃত হ'ব যিসকলে এই আঁচনিত পোনপটীয়াকৈ সহযোগ কৰে। তেওঁলোকক চৰকাৰে প্ৰথম অৱস্থাত 100 টকা দিব আৰু 3 বছৰৰ পাছত 200 টকাকৈ তেওঁলোকৰ একাউণ্টত জমা দিব। আৰু ইয়াৰ উপৰিও যিসকল HSGৰ সদস্য আছে সেই HSG সদস্যসকলক ইতিমধ্যে চৰকাৰে 10,000 টকা দিয়াৰ কথা ঘোষণা কৰিছে। যোৱাকালি এটা ভাষণত মুখ্যমন্ত্ৰী মহোদয়ে এই কথাটো কৈছে যে যিবিলাক HSGৰ সদস্যাই প্লেণ্টেশ্যন কৰিব আৰু তাৰ ফটো আপলোড কৰিব তাৰ পাছতহে তেওঁলোকক 10,000 টকা দিয়া হ'ব বুলিও তেওঁ এটা ভাষণত উল্লেখ কৰিছে। তাৰ লগতে HSG মহিলাসকলক টি প্লেণ্টেশ্যনৰ জৰিয়তে অৰ্থনৈতিকভাৱে শক্তিশালী কৰি তোলাটো হ'ল এই আঁচনিখনৰ অন্য এটা উদ্দেশ্য। আপোনালোকে যদি অমৃত বৃক্ষ আন্দোলনৰ সহযাত্ৰী হ'ব খুজিছে তেতিয়াহ'লে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। ইতিমধ্যে চৰকাৰে অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ বাবে যি লিংক সেই লিংক খুলি দিছে আৰু এতিয়ালৈকে 10 লাখৰ ওপৰত ইয়াত ৰেজিষ্ট্ৰেশ্যন হৈছে। এতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব সেই সম্পৰ্কেও আজি ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম। লগতে আপোনালোকে এইটো কথা জানি লওক যে আপোনালোকে ৰোপণ কৰিবৰ বাবে যিবিলাক গছ পুলি সেই গছ পুলিবিলাক ক'ত পাব। যিহেতু গছ পুলি ক'ত পাব সেই সম্পৰ্কেও আপোনালোকে যেতিয়া অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব তেতিয়া আপোনালোকৰ এটা কলম থাকিব। তাৰমানে আপোনালোকে ক'ৰ পৰা কালেক্ট কৰিব খোজে সেই আপোনালোকৰ ফৰ্মখনতে উল্লেখ কৰিব লাগিব। কিন্তু এই যি আঁচনি এই আঁচনি মতে আপোনালোকৰ ব্লক বা ডিষ্ট্ৰিক্ট লেভেলত গছপুলি ষ্টক হৈ থাকিব আৰু তাৰ পৰা আপোনালোকক গছপুলি ডিষ্ট্ৰিবিউশ্যন কৰা হ'ব ব্লক লেভেলৰ পৰা। বিশেষকৈ যিবিলাক গছৰ অৰ্থনৈতিক ভেলু আছে অৰ্থাৎ যিবিলাক গছ ৰোপণ কৰিলে যেনে অগৰু চন্দন এনেকুৱা ধৰণৰ গছ যিবিলাক হয় মেডিচিনেল যিবিলাক গছ হয় তেনেকুৱা ধৰণৰ গছ ৰোপণ কৰিলে যিহেতু সেই গছবিলাকৰ পৰা ভৱিষ্যতে ব্যৱসায়িকভাৱে সফল হ'ব পাৰিব গছপুলি ৰোপণ যিসকলে কৰিব তেওঁলোকে। এতিয়া যদি HSGয়ে প্লেণ্টেশ্যন কৰে HSG গোটৰ সদস্যসকল উপকৃত হ'ব। ঠিক তেনেকৈ আমি যদি ব্যক্তিগতভাৱে গছপুলি ৰোপণ কৰোঁ তেনে আমি ব্যক্তিগতভাৱেও উপকৃত হ'ম। লগতে আমাৰ অসমৰ অৰ্থনীতিলৈও আমি এক অৰিহণা যোগোৱা হ'ব। কমাৰ্চিয়েল প্লেণ্টেশ্যনৰ ক্ষেত্ৰত ইতিমধ্যে এই আঁচনিখনত উল্লেখ কৰা হৈছে যে ছেল্ফ হেল্প গ্ৰুপৰ যিসকল মেম্বাৰ্ছ আছে আশা ৱৰ্কাৰ্ছ আছে চুপাৰভাইজাৰ আছে পুলিচ এডুকেশ্যনেল ইনষ্টিটিউটছ অংগনবাদী ৱৰ্কাৰ্ছ তেওঁলোকে বিশেষকৈ কমাৰ্চিয়েল ট্ৰি প্লেণ্টিং কৰাৰ কথা ইয়াত উল্লেখ কৰা হৈছে। বৃক্ষ আন্দোলনত আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব চাওঁ। ৰেজিষ্ট্ৰেশ্যন কৰিবৰ বাবে আপোনালোকে গুগলত যাব আৰু মই ডেছক্ৰিপশ্যন বক্সত এটা লিংক দিম। সেই লিংকটোত গৈও আপোনালোকে অনলাইন কৰিব পাৰিব। এতিয়া চাওক প্ৰথমতে আপোনালোকৰ বেছিক ইনফৰমেশ্যনখিনি বিচৰা হ'ব। যিহেতু প্ৰথমতে আপোনালোকৰ লোকেশ্যন আহিব। লোকেশ্যনত আপোনালোকৰ ৰুৰেল এণ্ড আৰ্বান থাকিব অৰ্থাৎ আপুনি গাঁৱৰ নে চহৰৰ। তেতিয়া আপুনি গাঁৱৰ বা চহৰৰ য'ৰেই নহওক কিয় সেইটোত ক্লিক কৰিব। নেক্সট ফুল নেম আপোনালোকৰ আহিব সম্পূৰ্ণ নামটো লিখিব। নেক্সট আহিব মোবাইল নাম্বাৰ। মোবাইল নাম্বাৰ আপোনালোকে দিব আৰু মোবাইল নাম্বাৰটো দিওঁতে আপোনালোক সাৱধান হ'ব যে যিটো মোবাইল নাম্বাৰ আপোনালোকৰ বেংকৰ একাউণ্টৰ লগত লিংক হৈ আছে সেই মোবাইল নাম্বাৰটোহে আপোনালোকে ইয়াত উল্লেখ কৰিব। নেক্সট আহিব ফাদাৰ্ছ মাদাৰ্ছ বা স্পাউচেছ নেম অৰ্থাৎ আপোনাৰ মা দেউতা বা আপোনাৰ স্বামী বা পত্নীৰ নাম আপোনালোকে উল্লেখ কৰিব যিকোনো এজনৰ। নেক্সট আহিব এজ। নেক্সট আহিব জেণ্ডাৰ। নেক্সট আপোনালোকৰ ডিষ্ট্ৰিক্ট উল্লেখ কৰিবলৈ আহিব। ডিষ্ট্ৰিক্টৰ এইবোৰত আপোনালোকে অপশ্যন পাব। অপশ্যনত আপোনালোকে ক্লিক কৰিব যিটো আপোনাৰ নিজৰ ডিষ্ট্ৰিক্ট সেইটোত ক্লিক কৰিব। নেক্সট ব্লক আহিব। ঠিক তেনেকৈ গাঁও পঞ্চায়ত আপোনালোকৰ এইখিনি পূৰাব লাগিব। ভিলেজ টাউন এড্ৰেছ আপোনাৰ ফুল এড্ৰেছ দিব। পোষ্ট অফিচ আপোনালোকে কোনটো পোষ্ট অফিচৰ আণ্ডাৰত পৰে সেইটো দিব। নেক্সট পুলিচ ষ্টেচন আহিব। পুলিচ ষ্টেচন উল্লেখ কৰিব। নেক্সট আপোনালোকৰ পিনক'ড থাকিব। পিনক'ডটো আপোনালোকে শুদ্ধকৈ উল্লেখ কৰিবলৈ নাপাহৰিব। চিডিং কালেকশ্যন পইণ্ট আপুনি ক'ৰ পৰা মানে পুলি কালেক্ট কৰিব সংগ্ৰহ কৰিব সেই ক্ষেত্ৰত আপোনালোকৰ প্লিজ চিলেক্ট লোকেশ্যন চিলেক্ট কৰিবলৈ দিব। তাত আপোনালোকে আপোনালোকৰ ওচৰৰ যিটো লোকেশ্যন পৰিব সেইটোৱে আপোনালোকে চিলেক্ট কৰিব পাৰে। বেনিফিচাৰী হিচাপে গ্ৰাণ্টটো বিচাৰে নে নিবিচাৰে সেই কথাটো ইয়াত উল্লেখ থাকিব যে ডু ইউ ৱান্ট টু এভেইল বেনিফিচাৰী গ্ৰাণ্ট অৰ
₹100 মানে বেনিফিচিয়াৰী হিচাপে আপুনি 100 টকাটো বিচাৰে নেকি যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়েছত ক্লিক কৰিব। নেক্সট আধাৰ নাম্বাৰ আপোনালোকে দিব লাগিব। নেক্সট আপোনালোকৰ মোবাইল নাম্বাৰ আপোনালোকে লিংক উইথ আধাৰ, যিটো আধাৰ কাৰ্ডৰ লগত মোবাইল নাম্বাৰ আপোনালোকৰ লিংক হৈ আছে সেই মোবাইল নাম্বাৰটো উল্লেখ কৰিব। নেক্সট আধাৰ লিংক বেংক একাউণ্ট নাম্বাৰ, আধাৰ লিংক হৈ থকা বেংক একাউণ্ট নাম্বাৰ আপোনালোকে দিব, IFC কোড দিব আৰু ফাৰ্ষ্ট পেজ অফ বেংক পাছবুকৰ ফাৰ্ষ্ট পেজটো আপোনালোকে ফটো মাৰি দিব লাগিব। চুজ ফাইল বুলি যে আছে দেখিছে আপোনালোকে, তাত আপোনালোকে ফাইলটো ইয়াত চুজ কৰিব আৰু ন' ফাইল চুজেন হ'লে ন' ফাইল চুজেনত আপোনালোকে ক্লিক কৰিব। এতিয়া নেক্সট আপোনালোকৰ এই অপশ্যনটো থাকিব আই হিয়েৰ বাই গিভ মাই এক্সপ্লিচিট কনষ্টেণ্ট টু ইউজ মাই আধাৰ ইনফৰ্মেশ্যন ফৰ ভেৰিফিকেশ্যন পাৰপ'জেছ। এই লাইনটোত আপোনালোকে এই ঘৰটো দেখিছে নহয় ৰাইট চিনটো যে, ইয়াত আপোনালোকে ক্লিক কৰিব, ইয়াত ৰাইট চিন হৈ যাব তেতিয়া। নেক্সট আপোনালোকৰ কেপচা আহিব, মোবাইল নাম্বাৰ ভেৰিফিকেশ্যন আহিব, 6টা ডিজিট আপোনালোকৰ আহিব পাছৱৰ্ড চেণ্ড টু ইয়'ৰ মোবাইল, আপোনাৰ মোবাইললৈ 6টা ডিজিটৰ এটা পাছৱৰ্ড আহিব। আপুনি সেই ডিজিট নাম্বাৰটো চাই পেলাই সেই পাছৱৰ্ডটো চাই আপোনালোকে ইয়াত পাছৱৰ্ডটো ভৰাব লাগিব। নেক্সট এণ্টাৰ দ্য নাম্বাৰ এজ শ্ব'ন ইন দ্য ইমেজ, এই ইমেজটো আপোনালোকে লাষ্টত দেখিছে, এই ইমেজৰ ঘৰত আপোনালোকে ইমেজটো যিটো থাকে সেই একেখিনি কথাকে আপোনালোকে এই ঘৰটোত লিখি দিব লাগিব। আৰু ইয়াৰ পাছতে ছাবমিট বটনটো ওলাব, ছাবমিটত আপোনালোকে ছাবমিট কৰিব পাৰিব। ছাবমিট কৰিলে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'ব। চৰকাৰৰ যি এই মহৎ উদ্দেশ্য, এই মহৎ উদ্দেশ্যৰ আপুনিও সহযাত্ৰী হ'ব পাৰে। আপুনি বেনিফিচিয়াৰী হিচাপে 100 টকা পোৱাটো বা 3 মাহৰ পাছত 300 টকা পোৱাটো ইমান ডাঙৰ কথা যিহেতু নহয়, ডাঙৰ কথা আমাৰ যি প্ৰাকৃতিক পৰিৱেশ, সেই প্ৰাকৃতিক পৰিৱেশো সংৰক্ষণ হ'ব, লগতে অসমৰ বৃক্ষ অৰ্থনীতিও উন্নয়ন হ'ব। গতিকে এই আন্দোলনৰ আপুনিও এজন সহযাত্ৰী হওক। 17 ছেপ্টেম্বৰৰ পুৱা 9 বজাৰ পৰা আৰম্ভ হ'ব অমৃত বৃক্ষ আন্দোলনৰ এই কাৰ্যসূচী। আহক আমি সকলোৱে অংশগ্ৰহণ কৰোঁ এই কাৰ্যসূচীত।